কোনখন দেশত তেরো মাহত এবছৰ হয়, কোনখন দেশৰ মানুহে 2023ত নহয় 2015 চনত জীয়াই আছে, আঠ বছৰ পিছুৱাই থকা এখন দেশ। নিশ্চয় এই কথা শুনি আপোনাৰো আচহুৱা যেন লাগিছে। সাধাৰণতে বাৰ মাহে এবছৰ হয়, কিন্তু আফ্ৰিকা মহাদেশত অৱস্থিত এখন দেশৰ কেলেণ্ডাৰ একেবাৰেই পৃথক। সেই দেশখন হৈছে ইথিঅপিয়া। এই দেশখন বাকী পৃথিৱীৰ পৰা পৃথকভাৱে চলি থকাৰ কাৰণ কি হ'ব পাৰে বাৰু? ইয়াৰ কাৰণ হৈছে এই দেশখনে জুলিয়াছ চিজাৰে সৃষ্টি কৰা জুলিয়ান কেলেণ্ডাৰ বিশ্বাস কৰে, আনহাতে বাকী বিশ্বই গ্ৰেগৰিয়ান কেলেণ্ডাৰ গ্ৰহণ কৰিছে। গ্ৰেগৰিয়ান কেলেণ্ডাৰ পপ গ্ৰেগৰী ত্ৰয়োদশে 1582 চনত আৰম্ভ কৰিছিল। জুলিয়ান কেলেণ্ডাৰখন উন্নত কৰি গ্ৰেগৰিয়ান কেলেণ্ডাৰ সৃষ্টি কৰিছিল আৰু 1 জানুৱাৰীক নতুন বছৰৰ প্ৰথম দিন হিচাপে ঘোষণা কৰিছিল। এই কেলেণ্ডাৰটো সমগ্ৰ বিশ্বতেই প্ৰযোজ্য, কিন্তু ইথিঅপিয়াই ইয়াক গ্ৰহণ কৰিবলৈ অস্বীকাৰ কৰে আৰু পুৰণি জুলিয়ান বৰ্ষপঞ্জী ব্যৱহাৰ কৰি আহে। আৰু সেইবাবেই অন্য দেশত যদি 12 মাহে এবছৰ হয়, তেন্তে ইথিঅপিয়াত 13 মাহত এবছৰ হয়। নিউজ ডেস্ক, টাইম 8।